everyone, good morning. Dad, we are here. I'm at home. I'm sleeping. I'm doing this. I'm doing this. I am going to go to the house. তারপরে আহি মই এটা বস্তু দেখাম মানে দুদিনমান আগত মই ফ্লিপকার্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ বস্তু এটা বৰ ধুনিয়া লাগিছে তাকে মই ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ কাৰণে মই তাৰপৰা আহি আবেলি আজৰি হৈ দেখুৱাই আছোঁ তেতিয়াহে ভিডিওটো চাই থাকক সকলোকে স্বাগতম জনাইছোঁ পুতলা ব্লগৰ অন্য এটি ভিডিওলৈ ভিডিওটো চাই হেক জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল ইয়াতে মোৰ ঢেৰ বস্তু আছে এদিন সময় পালে ভালদৰে দেখুৱাই দিম বাৰু সকলো তলত মোৰ একদম হে কলেজৰ দিনৰ ফটো আছে ইয়াক চিনি পাইছেনে আমাৰ গুণগুণ সেইদিনাখন যে দেখুৱাইছিলোঁ ঘৰত যাওঁতে এয়া হৈছে মোৰ সৰু দা এইখন বিয়াৰী ফটো আৰু এয়া ডাঙৰ দা আৰু সৰু দা একেলগে লাচি কোনে কোনে খাই ভাল পায় বাৰু মই সদায় নাখাওঁ বাৰু মোৰ ইমানো বেছি প্ৰিয় নহয় কিন্তু মানে কেতিয়াবা দেখিলে খাব মন যায় আজি যেনেকৈ মন গ'ল কিনি লৈ আহিলোঁ এতিয়া আমাৰ বজাৰখিনি হৈয়ে গ'ল আৰু এতিয়া ঘৰ যাম বজাৰৰ পৰা কেইটামান সৰু সৰু বস্তু আনিলোঁ বহুত বস্তু অনা নাই দেই তিনি চাৰিটামানে আনিছোঁ ফাৰ্ষ্ট এইটো এইটো লাইট জ্বলাব পাৰি ভাল লাগিছেনে এইটো মোৰ দেখি মৰম লাগিল এইটো হেৰি লৈছে 30 rupees লৈছে এইটো তাৰপিছত আনিলোঁ এইটো এইটো বিশেষ একো নাই মানে ইয়াত অকণমান ডিজাইন কৰি দিছে আৰু ভিতৰত মানে মম ভৰাই দিছে মম জ্বলাবৰ কাৰণে দেখি মৰম লাগিল এইকাৰণে আনিলোঁ এনেকুৱা ময়ো বনাইছিলোঁ দুটা তেনেকুৱাই হয় ময়ো বনাইছিলোঁ এইটো বনাইছোঁ আৰু এইটো এইটো আইচক্ৰীমৰ আছিলে এইটো ফুলটো আকৌ মই বনোৱা নাই দেই ফুলটো কিনা হয় ইয়াতে লগাই থৈ দিছোঁ নেক্সট লৈছোঁ এইটো এইটো 40 rupees লৈছে এইটো পেঞ্চিল বক্স পোৱালিবিলাকে পেঞ্চিলেই ৰাখে কিন্তু মোৰো আৰু এতিয়া পেঞ্চিল ৰাখিবলগীয়া নাই গতিকে মই মানে এইটো ল'লোঁ এটা কাৰণে ক'ৰবাত গ'লে লিপ লাইনাৰ আই লাইনাৰ এইবিলাক মানে দীঘল দীঘল যে সৰু বক্সত ভৰালে মানে নধৰে নোজোৰে সেইকাৰণে তাৰমানে মই ভাবিছোঁ এইটোতে ভৰাই লৈ যাব পাৰিম কেতিয়াবা লিপষ্টিকটো হওক তেতিয়া তাৰমানে একেটা ঠাইতে বস্তু থাকে আৰু এতিয়া এইটোত ভৰাই লৈ ধৰক আপোনাৰ কাপোৰৰ মাজত দি দিলেও ইমান অসুবিধা নহয় তেনেকৈ সেইকাৰণে লৈছোঁ আৰু এইটো হৈছে ইৰেজাৰ এতিয়াতো ইৰেজাৰ মোৰ দৰকাৰ নাই বাৰু ইমান কেতিয়াবা আৰু এক্সামৰ টাইমতহে আৰু কেতিয়াবা লাগে তথাপি দেখি ইমান মৰম লাগিলে মই খুলি চোৱা নাই খুলি চাওঁ আৰু কেনেকুৱা হয় ইমান কিউট চাওকচোন এইটো মানে এনেকৈ খুলিব লাগিব ৰ'ব এনেকৈ খুলি তাৰপাছত মুচিব লাগিব আমি এইবিলাক নাপালোৱে মইতো সেই পাঁচটকীয়া দীঘল যে পায় এটুকুৰ এইটুকুৰ আৰু নহ'লে কম্পাছত আহে যে সেয়াই দিয়ে কাম চলালোঁ মই এইবিলাক দেখিয়ে নাপালোঁ মই যেতিয়া সৰুতে স্কুলত গৈছিলোঁ তেতিয়া এইবিলাক মই নেদেখিলোৱে মানে আছিল যদিও আৰু মই দেখা নাই আৰু তাৰমানে দেখিলে চাগে মোকো লাগে কৰিলোঁ এতিয়াতো আৰু এইবিলাক দেখিলে কোন পোৱালীয়ে নিকিনিব কওকচোন এইবিলাক পোৱালি মানে তাতে পোৱালীয়ে দেখাৰ লগে লগে একদম হাহাকাৰ কৰি দোকানত ভাগৰে মানে মোক লাগে কৰি তেনেকৈ বনাইছে আৰু এইটো
আৰু বেলেগ বেলেগো আছিল বাৰু এইটো মোৰ বেছি ভাল লাগিল পিংক আছে পিংক আৰু হোৱাইট থকাৰ কাৰণে এইটো মই ল'লো এনেই লৈছোঁ আৰু এতিয়া সজাই থোৱাৰ বাহিৰে আৰু কি কৰিম আৰু এনেই সজাই থৈ দিব পাৰিম মই একেটাই কিনিলোঁ আৰু মোৰ একেটাই পচন্দ হ'ল মানে কম দামত একেটাই পচন্দ হ'ল ৰাতিপুৱা কৈছিলোঁ নহয় ফ্লিপকাৰ্টৰ পৰা কিবা এটা আনিছোঁ বুলি দেখুৱাম তেতিয়াহ'লে সেইটো চাওঁ বোলো ইয়াত দুটা পিলো কভাৰ বেডশ্বীট এখন আৰু কম্ফৰ্টাৰ এখন থাকে মই খুলি দেখুৱাই দিছোঁ বহুতে কৈ আছিলে যে মোক পাটৰ কাপোৰৰ কালেকশ্যনখিনি দেখুৱাব লাগে বুলি দেখুৱাম বাৰু লাহে ধীৰে কিন্তু আজি ভাবিছোঁ মই আপোনাক আপোনালোকক প্ৰথমে মোৰ বিয়াৰ মেইন ছেটযোৰ দেখুৱাম বুলি এই মেইন ছেটযোৰ হৈছে এইযোৰ মই বিয়াৰ দিনাখনেই যি পিন্ধা আৰু তেতিয়াৰ পৰা মই ফুলাই নাছিলোঁ এইযোৰ আজিহে এনেকৈ হাতত লৈছোঁ এইযোৰ ভালদৰে খুলি দেখুৱাই আছোঁ মই কাট লৈ থকাখন হৈছে ৰিহা মাজৰখিনিটো প্লেইন থাকে বাকী আপোনাৰ দুই চাইডে এনেকৈ এই ডিজাইনটো আছে আৰু মোৰ মেইন ছেটযোৰ আচলতে মই চিলাব দিয়াই নাই এতিয়ালৈকে যিহেতু বিয়াত দিলে আপোনাৰ চিলাই দিছে মানে কিন্তু দহিবটি নিদিয়ে সেইকাৰণে মোৰ দহি বটিব আছে পিন্ধিব লগা হোৱাও নাই সেইকাৰণে দহি বটাৰ কথা ক'বও নাই এতিয়া লাহে লাহে দিম আৰু এইখন হৈছে মেখেলা ইয়াত আপোনাৰ মিনা কৰা কালাৰটো পিংক যেন দেখা হৈছে কিন্তু পিংক নহয় ৰেড হয় মিনা কৰা আছে গোটেইখিনিতে এইখন হৈছে চাদৰ চাদৰখন গোটেই গাতেই ফুল আছে দেখুৱাব পাৰিম নে নাই বা ৰ'ব এইখন ইয়াতো দহি বটা হোৱা নাই এইযোৰে আছিল মেইন ছেটযোৰ মই বেক কেমেৰাৰে যদি পাৰোঁ ভালদৰে দেখুৱাই দিম এবাৰ আৰু লগতে বিয়াৰ ফটো কেইখনমানো মই ভিডিঅ'ৰ শেষত যদি পাৰোঁ দি দিম ভালদৰে চাই ল'ব আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ কেনেকুৱা পালে জনাব মোক কমেণ্ট এটা কৰি আৰু ভিডিঅ'বিলাক বহুত বেছি দীঘলীয়া কৰিব পৰা নাই কাৰণ কেতিয়াবা সময়েৰে মিলাবগৈ নোৱাৰোঁ মই দীঘলীয়া কৰিবলৈ চেষ্টা কৰিম কাৰণ মই বহুতৰে কমেণ্ট পাইছোঁ যে ভিডিঅ'বিলাক অলপ দীঘলকৈ দিব বুলি আজিলৈ আহিছোঁ আৰু আপুনি যদি মোৰ চেনেলটোত নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব